নমস্কার বন্ধুবান্ধৱীসকল, আজি মই ভিডিঅ'টো বনাম এই দুখন কিতাপ আপোনালোকে অতি কম সময়ৰ ভিতৰত কেনেকৈ পঢ়িব। মত্তাৰ আছে আসামীয়াৰ বুক 2022 চনৰ ইংলিছখন, আৰু এখন আছে অসমীয়াৰ বুক 2022 চনৰ অসমীয়াখন। এইখন হ'ল এন ইন্ট্ৰডাকশ্যন টু আসাম জেনেৰেল নলেজ। ইয়াৰ লেখক হ'ল শৈলেন বৈশ্য ছাৰ। এইখন কেনেকৈ অতি কম সময়ৰ ভিতৰত পঢ়িব সেইটো মই ভিডিঅ'টোত কৈ দিম। অসমত যিকোনো চাকৰি নহওক, এইখন কিতাপ পঢ়িলে অসমত যিমানখিনি আহে তাৰ ভিতৰত 90% ইয়াৰ পৰাই আহে। যদি এইখন পঢ়ে আপুনি ইয়াৰ বেলেগ পঢ়িব লগা নাথাকে। ইয়াৰে কিছুমান ইম্পৰ্টেণ্ট টপিক মই কৈ দিম। ইয়াৰ চেপ্টাৰটোত আছে হিষ্ট্ৰী অফ আসাম, এইটো পঢ়িব লাগিব, এইটো বহুত ইম্পৰ্টেণ্ট যিকোনো এক্সামৰ বাবে। তাৰপিছত জিঅ'গ্ৰাফিটো পঢ়িবও পাৰে নপঢ়িব পাৰে, এইটো আপুনি স্কিপো কৰিব পাৰে। ডেম'গ্ৰাফিটো বেছি ইম্পৰ্টেণ্ট নহয়। তাৰপিছত ইকনমিটো চাব পাৰে, এনভাইৰনমেণ্টটো চাব পাৰে, কিন্তু আসামিজ লিটাৰেচাৰ এইটো বহুত ইম্পৰ্টেণ্ট, এইটো চাব। কালচাৰটো বহুত ইম্পৰ্টেণ্ট, কালচাৰটো চাব। তাৰপিছত ইডুকেশ্যন ইন আসাম এইটো চাব পাৰে, বা যদি আপোনাৰ হাতত সময় কম তেতিয়া নাচাব পাৰে। বাকী ছায়েন্স এণ্ড টেকন'লজি, মিডিয়া ইন আসাম এইবিলাক নালাগে। তাৰপিছত স্পৰ্টছ ইন আসাম এইটোও নালাগে। বাকী গ্ৰেট পাৰ্চনেলিটিজ ফ্ৰম আসাম এইটো চাব পাৰে। এইখন হ'ল 2nd এডিশ্যন, বৰ্তমান 3rd এডিশ্যনো আছে। মই আপোনাক ৰেকমেণ্ড কৰিম আপুনি ইয়াৰ বুকেই হওক বা এইখনেই হওক ইংলিছত পঢ়িব। যদি আপোনাৰ কোনো ধৰণৰ অসুবিধা নাই ইংলিছত, আপুনি ইংলিছতে পঢ়ক, মই এইটোৱে ৰেকমেণ্ড কৰিম। ইংলিছত পঢ়িলে কি হয়, আপোনাৰ ইংলিছটো লগতে ইংলিছটো ইম্প্ৰুভ হয়। এইখনো মোৰ তাত অসমীয়া মিডিয়ামৰো আছে, ইংলিছ মিডিয়ামো আছে, দুখনেই আছে। এইখনৰ এডিটৰ হ'ল শান্তনু কৌশিক বৰুৱা ছাৰ। ইয়াৰ পৰা আপুনি অসমৰ হিষ্ট্ৰীখিনি, গোটেই হিষ্ট্ৰী ইয়াত আছে, এই হিষ্ট্ৰীখিনি চাব। হিষ্ট্ৰীখিনি বহুত ইম্পৰ্টেণ্ট। তাৰপিছত এইবিলাক নালাগে, বেছি ইম্পৰ্টেণ্ট নহয়। নেশ্যনেল পাৰ্কছ এণ্ড ৱাইল্ড লাইফ চেংচুৱেৰী এইখিনি চাব, ইয়াৰ পৰা এটা দুটা প্ৰশ্ন অহা দেখা যায়। তাৰপিছত বুকছ এণ্ড অথৰ চাব, এৱাৰ্ড এণ্ড অনাৰ্ছ চাব। ইডুকেশ্যন ছিষ্টেমটো বেছি চাব নালাগে, ট্ৰাইবছ অফ আসাম এইখিনি চাব পাৰি। আৰু ইয়াক কেনেকৈ পঢ়িব, এতিয়া কথাটো হ'ল অতি কমৰ ভিতৰত কেনেকৈ পঢ়িব। প্ৰথমতে বেছি মুখস্থ কৰিব যাব নালাগে, প্ৰথমতে কেৱল আপোনালোকে একদম আৰম্ভণিৰ পৰা শেষলৈ পঢ়ি যাব। সেইকাৰণে কি কৰিব, গোটেই পঢ়া হোৱাৰ পিছত যিবিলাক শব্দ আছে, শব্দ বুজি নাপৈ, সেইবিলাক শব্দ বেলেগ এটা বহি এটাত লিখি ল'ব, লৈ কিনে তাৰ মিনিংবোৰো লিখি যাব। তাৰপিছত 3 নম্বৰ কি কৰিব, যোনখিনি বেছি ইম্পৰ্টেণ্ট হয়, ইম্পৰ্টেণ্ট বুলি ভাবে হাইলাইটেদি আপুনি সেইটো হাইলাইট কৰি যাব। আৰু নেক্সট যেতিয়া আৰু ৰিভিজন কৰিব, এই হাইলাইটবিলাক আপুনি বেছি ৰিভিজনত গুৰুত্ব দিব, যোনখিনি হাইলাইট কৰি থয়। এনেকৈ যদি পঢ়ে কম হ'লেও আপোনাৰ 15-20 দিনৰ ভিতৰত এই দুখনে কমপ্লিট কৰিব পাৰিব। আৰু এই দুখন কমপ্লিট কৰাৰ পিছত আপোনাৰ 80% অসমৰ পৰা যিমান কুৱেশ্যন আহিব আপোনাৰ 80% কৰিব পাৰিব এই দুখন কমপ্লিট হোৱাৰ পিছত।